বান চেণ্টাৰৰ নতুন ভিডিঅ' এটালৈ সকলোকে স্বাগতম জনাইছোঁ ত' ৰাজ্য চৰকাৰে অসমত যিসকল শ্ৰমিক শ্ৰেণীৰ লোক আছে যিসকলে চৰকাৰী চাকৰি নকৰে তেওঁলোকৰ কল্যাণৰ বাবে শ্ৰমিক কাৰ্ডৰ ব্যৱস্থা কৰিছে যিখন কাৰ্ডৰ জৰিয়তে বিভিন্ন চৰকাৰী আঁচনিৰ অধীনত আৰ্থিক অনুদান আপোনালোকে লাভ কৰিব পাৰিব ত' সেই কাৰ্ডখন মোবাইলতে আপোনালোকে কেনেকৈ অনলাইনত বনাই ল'ব পাৰিব তাৰ কমপ্লিট প্ৰচেছটো এই ভিডিঅ'টোত দেখুৱাই দিম ত' লেবাৰ কাৰ্ডখন বনাবৰ বাবে গুগলত আপোনালোকে লেবৰ আছাম ডট কম সেই ৱেবচাইটটো ছাৰ্চ কৰি ল'ব ত' লেবাৰ আছাম ডট কমটো ছাৰ্চ কৰিলে এই ধৰণৰ খোল খাব তো এই যিটো লিংক সেই লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা আপোনালোকে ডাইৰেক্টলি খুলি ল'ব পাৰিব ত' এই ৱেবচাইটটো খোলাৰ লগে লগে এই ধৰণৰ ইণ্টাৰফেচ খোল খাব তো ইয়াতে আপোনালোকে লেবাৰ কাৰ্ডৰ বাবে এপ্লাই কৰিব পাৰিব তো ইয়াতে আপোনালোকে প্ৰথমতে দেখিবলৈ পাইছে ৰেজিষ্ট্ৰেশ্যন পেজ ফৰ নিউ ৱৰ্কাৰ ত' যিসকল নতুন শ্ৰমিক যিসকলে এতিয়ালৈ লেবাৰ কাৰ্ডৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেওঁলোকে ইয়াত গৈ ৰেজিষ্ট্ৰেশ্যনৰ সুবিধাটো ল'ব পাৰিব ঠিক আছে ত' ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত যিখন ফৰ্ম সেইখন খোল খাব তো ইয়াত প্ৰথমতে আছে অফিচ ত' অফিচ মানে আপোনাৰ ওচৰতে থকা যিটো শ্ৰম বিভাগৰ অফিচ সেইটো চিলেক্ট কৰি ল'ব ত' ইয়াতে বিভিন্ন দিয়া আছে এচিষ্টেণ্ট লেবৰ কমিশ্যনাৰ কামৰূপ মেট্ৰ' অফিচ অফ দ্য লেবৰ অফিচ বৰপেটা অফিচ অব দ্য লেবৰ অফিচ নলবাৰী ত' আপোনাৰ জিলাখনত যিটো লেবৰ অফিচ হয় সেই অফিচটো ইয়াৰ পৰা চিলেক্ট কৰি ল'ব নেক্সট কি দিয়া আছে চাই লওক নেম ত' যিগৰাকী শ্ৰমিকে এপ্লাই কৰিব তেখেতৰ নামটো ইয়াতে এণ্টাৰ কৰিব তাৰপিছতে আছে ফাডাৰ হাজবেণ্ড নেম ত' ফাডাৰ নেম বা হাজবেণ্ডৰ নেম এটা উল্লেখ কৰিব নেক্সট দিয়া আছে ডেট অফ বাৰ্থ ত' যি ডেট অফ বাৰ্থ হয় সেই ডেট অফ বাৰ্থটো ইয়াতে উল্লেখ কৰিব তাৰপিছত ডেট অফ বাৰ্থৰ প্ৰুফ দিব লাগিব ত' ইয়াতে জন্মৰ প্ৰমাণ পত্ৰ হওক বা মেট্ৰিকৰ এডমিট কাৰ্ড সেইখন দিব পাৰিব ত' সেইখন ফটো কৰি আপোনালোকে এশ পঞ্চাছ কে বিৰ এটা ফাইল বনাই ল'ব আৰু সেই যিটো জে পি জি ফাইল হ'ব সেইটো ইয়াতে আপলোড কৰি দিব নেক্সট কি আছে সেইখিনি চাই নেক্সট আছে আপলোড ফটো ত' যিগৰাকীয়ে এপ্লাই কৰিব তেখেতৰ এখন ফটো ইয়াতে আপলোড কৰিব লাগিব ত' এশ পঞ্চাছ কে বি হ'ব লাগিব ফটোখনৰ ছাইজ নেক্সট চিগনেচাৰ দিব লাগিব ত' চিগনেচাৰটো আপোনালোকে ধুনীয়াকৈ ফটো কৰি তাক এশ এশ পঞ্চাছ কে বি চাইজৰ বনাই লৈ ইয়াতে আপলোড কৰি দিব ত' ইয়াত যিটো ব্ৰাউজ বুলি আছে ব্ৰাউজটোত ক্লিক কৰিলে আপোনালোকে যিটো মোবাইলৰ ডিভাইচৰ পৰা ফটোটো আপলোড কৰি দিব পাৰিব তাৰপিছতে আছে জেণ্ডাৰ তো ইয়াতে মেল ফিমেল আদাৰ্ছ যিটো জেণ্ডাৰ হয় সেইটো উল্লেখ কৰিব নেক্সট ইয়াতে মোবাইল নাম্বাৰ তো ইয়াতে এটা মোবাইল নাম্বাৰ দিব লাগিব সেই মোবাইল নাম্বাৰটোত আপোনালোকৰ বিভিন্ন মেছেজ বা পইচা সোমোৱা আৰ্থিক অনুদানসমূহ লাভ কৰা নকৰা সেই মেছেজসমূহ পাই থাকিব গতিকে এক্টিভ নাম্বাৰ এটা ইয়াতে দি দিব নেক্সট কি দিয়া আছে চাওক নেক্সট দিয়া আছে কাষ্ট কেটেগৰীটো আপোনালোক অ' বি চি হয় নে এছ চি হয় নে জেনেৰেল হয় সেই কাষ্ট কেটেগৰীটো ইয়াতে উল্লেখ কৰিব তাৰপিছত আপোনালোক মেৰিড নে আনমেৰিড সেইটো দিব লাগিব নেক্সট নেক্সট আপোনালোকৰ দিয়া আছে ডেট অফ ৰিটায়াৰমেণ্ট ত' এইটো যদি আপুনি ৰিটায়াৰমেণ্টত গৈছে তেন্তে দিব পাৰে আৰু যদি যোৱা নাই তেন্তে এইটো নিদিলেও কথা নাই তাৰপিছতে দিয়া আছে ইজ ইয়ৰ হাজবেণ্ড ৱাইফ ইজ এ মেম্বাৰ অফ দিছ বৰ্ড ত' আপোনাৰ ঘৰৰ যদি হাজবেণ্ড বা ৱাইফ কোনোবা এই যিখন লেবাৰ ৱেলফেয়াৰ ব'ৰ্ড আছে শ্ৰমিক কল্যাণৰ ব'ৰ্ড আছে তাৰ সদস্য হয় নেকি যদি হয় য়েছ দিব নহ'লে ন' দিব তো ইয়াতে মেক্সিমামে ন দিব কাৰণ তেনেকুৱা পৰিয়াল বহুত কম আছে যিসকলৰ হাজবেণ্ড বা ৱাইফ এই ব'ৰ্ডখনৰ মেম্বাৰ হয় ঠিক আছে তাৰপিছত আছে নেচাৰ অফ জব ত' এইটো ইম্পৰ্টেণ্ট চাওক এই যিখন স্কীম এইখন শ্ৰমিকসকলৰ বাবে ত' শ্ৰমিকসকল নিৰ্মাণ কাৰ্যৰ লগত জড়িত শ্ৰমিক হ'ব লাগিব ত' ইয়াতে কিছুমান কেটেগৰী দিয়া আছে ত' কোনটো কেটেগৰী হয় আপোনালোকে চিলেক্ট কৰি ল'ব ত' কাৰ্পেণ্টাৰ দিয়া আছে কাৰ্পেণ্টাৰ হেল্পাৰ আৰ্থ কাটিং মাটি কটা মাটি ফিল আপ কৰা এই ধৰণৰ ধৰক হাজিৰা কাম কৰা লোকসকল যিসকল সাধাৰণভাৱে কাম কৰি চলি আছে ইলেক্ট্ৰিচিয়ান হেল্পাৰ মাৰ্বলৰ কাম কৰা তো এই ধৰণৰ বিভিন্ন দিয়া আছে তো ইয়াৰ পৰা আপোনালোকে পেইণ্টাৰ প্লাম্বাৰ ত' এই ধৰণৰ বিভিন্ন ধৰণৰ দিয়া আছে ত' যিটো হয় সেইটো চিলেক্ট কৰি ল'ব আৰু যদি ইয়াতে উল্লেখ নাই তেন্তে আপোনালোকে আডাৰ্ছ দিব পাৰে যদি অন্য কিবা কাম কৰে তেন্তে ইয়াতে যিটো আডাৰ্ছ আছে সেই আডাৰ্ছটো ক্লিক কৰিব নেক্সট কি দিয়া আছে চাওক প্ৰেজেণ্ট এড্ৰেছ ত' ইয়াতে এড্ৰেছটো দিব লাগিব তাৰপিছত ডিষ্ট্ৰিক্ট দিব লাগিব ব্লক টাউন দিব লাগিব তো নিজৰ নিজৰ অঞ্চলৰ যিখিনি এড্ৰেছ সেইখিনি ইয়াতে বহুৱাই দিব পিন নাম্বাৰ তাৰপিছতে আপোনালোকৰ যদি এই এড্ৰেছটো পাৰমানেণ্ট এড্ৰেছ ছেম হয় তেন্তে সেইটোক এই যিটো বক্স আছে বক্সটোত ক্লিক কৰি দিব তাৰপিছত আপোনালোকৰ কি আছে সেইখিনি চাই লওক বেংক পাছবুক তাৰপিছতে আপুনি বেংকৰ যিখিনি ডিটেইলছ সেইখিনি দিব লাগিব কাৰণ আপোনালোকে যিখিনি আৰ্থিক অনুদানৰ বাবে এই আঁচনিখনৰ জৰিয়তে বা কাৰ্ডখনৰ জৰিয়তে এপ্লাই কৰিব সেই গোটেই আৰ্থিক অনুদান আপোনালোকৰ বেংক একাউণ্টত ডাইৰেক্টলি চৰকাৰৰ ফালৰ পৰা ট্ৰাঞ্চফাৰ কৰি দিয়া হ'ব তো ইয়াতে বেংকৰ ডিটেইলছখিনি শুদ্ধভাৱে ফিল আপ কৰিব বেংক একাউণ্ট নাম্বাৰ বেংকৰ নেম আই এফ এছ চি তাৰপিছতে ব্ৰাঞ্চ নেম এইখিনি শুদ্ধকৈ দিব তাৰপিছতে আপোনাৰ বেংকৰ যিটো পাছবুক তাৰ ফাৰ্ষ্ট পেজৰ এটা ফটো কপি ইয়াতে আপলোড কৰিব লাগিব তো আপলোডটো একেই আগৰ দৰে ফটো কৰি আপোনালোকে ওৱান ফিফটি কে বিৰ ছাইজ বনাই ল'ব তাৰপিছত আপলোড কৰি দিব আধাৰ কাৰ্ড আধাৰ কাৰ্ড আছেনে নাই উল্লেখ কৰিব আছে যদি ইয়েছ দিব নাই যদি ন দিব তাৰপিছত ভোটাৰ আই ডি কাৰ্ড তো ইয়াতে ভোটাৰ আই ডি কাৰ্ডখন আপলোড কৰিব লাগিব নেক্সট আপোনালোকে এশ পঞ্চাছ কে বি চাইজৰ ভোটাৰ আইডি কাৰ্ডখন বনাই লৈ এই ব্ৰাউজত গৈ আপলোড কৰি দিব ডু ইউ হেভ এ আয়ুষ্মান ভাৰত কাৰ্ড ত' আপোনাৰ আয়ুষ্মান ভাৰত কাৰ্ড আছেনে নাই ইয়াত সুধিছে যদি আছে ইয়েছ দিব নাথাকিলে ন দিব তো আয়ুষ্মান কাৰ্ডখন হেল্থৰ ক্ষেত্ৰত এখন কেন্দ্ৰীয় চৰকাৰে ৰূপায়ণ কৰি থকা আঁচনি সেইখনৰ জৰিয়তে বিভিন্ন ৰোগৰ চিকিৎসাৰ ক্ষেত্ৰত আপোনালোকে আৰ্থিক অনুদান লাভ কৰিব পাৰে ত' যিসকলৰ আছে ই এছ দিব নাথাকিলে ন দিব নেক্সট যিখিনি আছে এইখিনি আপোনালোকৰ অপচনেল দিলে দিব পাৰে নিদিলে নিদিব পাৰে ত' এমপ্লয়ী এমপ্লয়াৰৰ নেম ক'ত কাম কৰি আছে তাৰ নাম দিব লাগিব এমপ্লয়াৰ এড্ৰেছ আপুনি কাম কৰা যিখিনি এড্ৰেছ সেইটো দিব লাগিব ই এছ আই পি এফ নাম্বাৰ যদি আছে দিব পাৰে নাথাকিলে নিদিব এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট এখন দিব লাগিব ত' আপুনি য'ত কাম কৰি আছে তাৰ পৰা এখন এক এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট উলিয়াই ল'ব সেইখন ইয়াতে আপলোড কৰি দিব লাগিব ত' যিসকলে কোনো কোম্পেনী বা তেনেকুৱা কাম কৰা নাই তেওঁলোকে নিকট যাৰ অধীনত কাম কৰে তেখেতৰ পৰা এখন চাৰ্টিফিকেট উলিয়াই ল'ব পাৰে নেক্সট আছে নমিনেশ্যন ডিটেইলছ ত' আপুনি এই স্কীমখনৰ অধীনত কাক নমিনেশ্যন দিব বিচাৰে সেইটো উল্লেখ কৰিব লাগিব ঠিক আছে ত' এই আঁচনিখনত যদি শ্ৰমিকগৰাকীৰ বা যিখনৰ যিগৰাকী ব্যক্তিৰ নামত কাৰ্ডখন থাকে তেখেতৰ মৃত্যুৰ পিছত পৰিয়ালৰ লোকসকলক পঞ্চাছ হাজাৰ টকা পৰ্যন্ত আৰ্থিক অনুদান দিয়া হয় গতিকে ইয়াত নমিনেশ্যনটো আপোনালোকে খুব ভালকৈ দিব তো ইয়াত নমিনি হিচাপে আপোনালোকে এজ এটাতকৈ অধিক লোকো অন্তৰ্ভুক্ত কৰিব পাৰে যদি আপুনি ৱাইফৰ নামো অন্তৰ্ভুক্ত কৰিব পাৰে বা ৱাইফৰ লগতে আপোনাৰ ল'ৰা ছোৱালীখিনিৰ নামো নমিনীত অন্তৰ্ভুক্ত কৰিব পাৰে ত' নমিনীত অন্তৰ্ভুক্ত কৰিবৰ কাৰণে প্ৰথমতে যিটো নেম দিয়া আছে তাতে নেম দিব তাৰপিছত শ্বেয়াৰ যে কিমান পাৰ্চেণ্ট শ্বেয়াৰ কৰিব বিচাৰে ধৰক ৱাইফৰ লগত ফিফটি পাৰ্চেণ্ট ল'ৰা ছোৱালীৰ লগত টুৱেণ্টি পাৰ্চেণ্ট তেনেকুৱা ধৰণৰ ইয়াত ফিল আপ কৰিব আৰু যদি বেছিকৈ নাম ফিল আপ কৰিব বিচাৰে নমিনী তেন্তে ওপৰত যিটো প্লাছ চিন আছে এই প্লাছ চিনটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰিলে এটাতকৈ অধিক নমিনিৰ নাম অন্তৰ্ভুক্ত কৰিব পাৰিব তো এইখিনি দিয়াৰ পিছত ইয়াত ফটো দিব লাগিব নমিনিৰ ফটো দিব লাগিব তো এইখিনি ধুনীয়াকৈ ফিল আপ কৰি ল'ব তাৰপিছত নমিনেশ্যন ফৰ্ম কপি ত' এটা নমিনেশ্যন ফৰ্ম ইয়াৰ পৰা ডাউনলোড কৰি সেইখন আপুনি হাতেৰে ফিল আপ কৰি পুনৰ ফটো মাৰি আপলোড কৰিব লাগিব ত' ইয়াতে দেখিবলৈ পাইছে এইটো নমিনেশ্যন ফৰ্ম কপি ত' এই নমিনেশ্যন ফৰ্মখন তলত যিটো দিয়া আছে প্ৰিণ্ট ব্লেংক নমিনেশ্যন ফৰ্ম এইখন ডাউনলোড কৰি ল'ব তো ইয়াতে দেখিবলৈ পাইছে ডাউনলোড হৈ যাব ডাউনলোড হৈ গ'লে মই আপোনালোকক দেখুৱাই আছোঁ এইখন কেনেকুৱা ত' ডাউনলোড হোৱাৰ পিছত এই নমিনেশ্যন যিখন ফৰ্ম এইখন এই ধৰণৰ ডাউনলোড হ'ব ত' এইখন আপোনালোকে এখন প্ৰিণ্ট আউট উলিয়াই ল'ব দোকানৰ পৰা প্ৰিণ্ট আউট এখন উলিয়াই ল'ব লৈ ইয়াত নমিনেশ্যনৰ যিখিনি ডিটেইলছ সেইখিনি পুনৰবাৰ ফিল আপ কৰিব হাতেৰে ফিল আপ কৰিব ফিল আপ কৰি এইখন ফটো মাৰি আপলোড কৰিব লাগিব মনোনীত ব্যক্তিৰ নাম ইয়াতে যাক নমিনী যাক দিব বিচাৰে তাৰ নামটো দিব লাগিব ঠিকনা দিব লাগিব সম্পৰ্ক কি যদি ৱাইফ হয় ৱাইফ দিব হাজবেণ্ড হ'লে হাজবেণ্ড দিব বয়সটো দিব লাগিব প্ৰতিজন মনোনীত ব্যক্তিক দিব লগা পৰিমাণ তো আপোনাৰ যিগৰাকী ব্যক্তিৰ নামত কাৰ্ডখন থাকে তেখেতৰ মৃত্যুৰ পিছত যিখিনি ধন পৰিয়ালে পাব তাৰ কিমান পাৰ্চেণ্ট দিব বিচাৰে সেই পাৰ্চেণ্টটো দিব পাৰে উল্লেখ কৰিব লাগিব দিলে দিব নিদিলে নিদিলেও কথা নাই এইটো নিদিল নিদিলেও চলিব মনোনীত ব্যক্তিৰ ফ এটা এখন ফটো লগাই দিব লাগিব যাক নমিনীত নাম দিয়ে তাৰ ফটো এখন লগাই দিব তো ইয়াতে মই আপোনালোকক ক'লোৱে আপুনি এ এজনতকৈ অধিক ব্যক্তিকো মনোনীত কৰিব পাৰে বা নমিনী হিচাপে দিব পাৰে যিগৰাকীৰ দিব বিচাৰে সকলোৰে নাম বা যিখিনি দিয়া আছে সেই গোটেইখিনি ফিল আপ কৰি এইখন ফটো মাৰিব ফটো মাৰি পুনৰ তাতে গৈ আপল'ড কৰি দিব ত' ইয়াত দেখিবলৈ পাইছে ব্ৰাউজ ব্ৰাউজত যাব ব্ৰাউজত গৈ আপোনাৰ মোবাইলৰ পৰা সেই ফৰ্মখন পুনৰ ইয়াতে আপলোড কৰি দিব নেক্সট আছে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম কপি ত' ছেইম ইয়াতে আপোনালোকে এখন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ডাউনলোড কৰিব লাগিব ইয়াতে দেখিবলৈ পাইছে এইটো প্ৰিণ্ট বেংক ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ইয়াতে গ'লে আপোনাৰ এখন ফৰ্ম পুনৰ ডাউনলোড হৈ যাব সেইখন এখন প্ৰিণ্ট আউট উলিয়াই ল'ব দোকানত গৈ সেইখনক প্ৰিণ্ট আউটখন আপুনি হাতেৰে ফিল আপ কৰিব ফিল আপ কৰি আগৰ দৰে পুনৰ এই ব্ৰাউজত গৈ মোবাইলৰ পৰা ইয়াতে আপলোড কৰি দিব ত' ইয়াতো চাব চাইজটো এশ পঞ্চাছ কে বি হ'ব লাগিব তো অকণমান এইখিনি জটিল আছে প্ৰচেছটো কিবা কিবি ফৰ্ম আপোনালোকে এনেকৈ ডাউনলোড কৰি আপলোড দি থাকিব লাগিব ত' যদি মোবাইলত আপুনি নিজে নোৱাৰে তেন্তে ইণ্টাৰনেটৰ যি কেফে আছে দোকান আছে তাত গৈ আপোনালোকে কৰিব পাৰিব বা মোৰ পৰা যদি আপোনালোকে কিবা সহায় বিচাৰে তেন্তে মোৰ যিটো ইনষ্টাগ্ৰাম আইডি সেইটো ডেছক্ৰিপশ্যনত দিয়া আছে তাত আপোনালোকে মোৰ ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিলে ময়ো আপোনালোকক এই ফৰ্মখন ফিল আপ কৰাত সহায় কৰি দিব পাৰিম তো আপোনালোকে মোক ইনষ্টাগ্ৰামত এটা মেছেজ কৰি দিব তাৰপিছত ইয়াত গেট অ' টি পি ত' আপুনি যিটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ দিব তাতে অ' টি পি যাব সেই অ' টি পিটো ইয়াতে লগাই দিব লগাই নেক্সট এটা পে'মেণ্ট কৰিব লাগিব ত' এই লেবাৰ কাৰ্ডখন পাবৰ কাৰণে প্ৰতিমাহে বিছ টকাকৈ এটা পে'মেণ্ট কৰিব লাগে সেইটো পে'মেণ্টটো ইয়াত নেক্সট এণ্ড পে'মেণ্ট যে আছে তাত গৈ আপোনালোকে কৰিব পাৰিব তো এই ফৰ্মখন ফিল আপ কৰা হোৱাৰ পিছত গোটেইখিনি ডকুমেণ্টছ আপলোড কৰাৰ পিছত নেক্সট এণ্ড পে'মেণ্টত গৈ ক্লিক কৰিব তাত পে'মেণ্টটো কৰাৰ পিছত পে'মেণ্টটো কৰাৰ পিছত আপোনালোকক এটা ৰেফাৰেঞ্চ নাম্বাৰ দিব সেই ৰেফাৰেন্স নাম্বাৰটো লৈ আপুনি যিখন কাৰ্ড সেই কাৰ্ডখন ট্ৰেক কৰিব পাৰিব আৰু খুব বেছি এসপ্তাহৰ ভিতৰত আপোনালোকে কাৰ্ডখন যিখন লেবাৰ কাৰ্ড সেইখন পাই যাব কাৰ্ডখনত যিটো আইডি থাকিব সেই আইডিটোৰ জৰিয়তে বিভিন্ন চৰকাৰী আঁচনি যিসমূহ এই লেবাৰ কাৰ্ডৰ জৰিয়তে লাভ কৰিব পাৰি তাত এপ্লাই কৰিব পাৰিব এপ্লাই কৰিলে সেই আঁচনিসমূহৰ সুবিধা আপোনালোকে পাই যাব তো কিমান পৰিমাণৰ ধন আঁচনিখনৰ জৰিয়তে পাব পাৰি বা কিমান পৰিমাণৰ আৰ্থিক অনুদান পাব পাৰি তাৰ ওপৰত ভিডিঅ' বনোৱা আছে লিংক ডেছক্ৰিপশ্যনত থাকিব আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব পাৰে তো এইদৰে এপ্লাই কৰি আপোনালোকে লেবাৰ কাৰ্ড এখন বনাই ল'ব পাৰিব প্ৰচেছটো অকণমান জটিল যদিহে আপোনালোকে নিজে নোৱাৰে তেন্তে ইণ্টাৰনেট কেফে বা মোক ইনষ্টাগ্ৰামত যোগাযোগ কৰিব ত' এই ভিডিঅ'টো ইমানখিনিয়েই যদি ভাল পালে তেন্তে লাইক কৰিব আৰু আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব